Hello everyone, Arabhagorot Sisti Hua Uso Sapor Folot, Zolobayu Tibro Poriboton Hoi, Bivino and Solotta Bivino Rizot Poyabo Porhunose, Artar Folote, Panpanir Homoside Hadise. Anapora Eridia, Panir Homoside, Bivino and Solot Poyabo Hotar Sisti Corise, Mongoloi Hakula Notir, Panir Poyabo Hotar de Kuaisu. এখন হাকতলা নদীৰ দলংখন আৰু হাকতলা নদীত পানীৰ ভয়াবহতা চাওক এইবোৰ ঠাইত এনেদৰে যদি খহি যায় তেন্তে এই মাথাউৰিটো ভাঙি যোৱাৰ চান্স বহুতেই থাকিব হাকতলা দলংৰ দক্ষিণ দিশৰ মাথাউৰিটোৰ দুয়োকাষে পানীৰ ভয়াবহতা দেখুৱাইছো কিবা কাৰণত যদি এই মঠাউৰিটো লিক হ'ব লাগে তেতিয়াহলে এইটো দিখৰ অৰ্থাৎ পিপুৰা দোকান ৰঙামাটিৰ এই বৃহত্তৰ অঞ্চলটোত পানীৰ সমস্যা দেখা দিব